জন ঔষধি দিবসত গুৱাহাটীকে ধৰি দেশৰ জন ঔষধি কেন্দ্ৰসমূহৰ হিতাধিকাৰীৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মত বিনিময়। কৰোণা ভাইৰাছক লৈ আতংকিত হোৱাৰ পৰিৱৰ্তে প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ জনসাধাৰণক প্ৰধানমন্ত্ৰী মোদীৰ পৰামৰ্শ। হিংসামুক্ত সুস্থ সমাজ গঠনৰ বাবে ৰাজ্যৰ মহাপুৰুষসকলৰ আদৰ্শেৰে কৰ্মব্ৰতী হ'বলৈ যুৱ প্ৰজন্মক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান। মহিলাৰ জীৱন চক্ৰত কৰা বিনিয়োগখিনি দৰাচলতে অৰ্থনীতিত হোৱা বিনিয়োগ বুলি নাৰী আৰু শিশু কল্যাণ দপ্তৰৰ মন্ত্ৰী স্মৃতি ইৰাণীৰ মন্তব্য। আৰু জম্মু কাশ্মীৰৰ গুলমাৰ্গত দেশৰ প্ৰথম খেলো ইণ্ডিয়া শীতকালীন ক্ৰীড়া সমাৰোহ উদ্বোধন। নমস্কাৰ, সন্ধিয়াৰ বাতৰিলৈ স্বাগতম জনাইছো। এতিয়া বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেন্সিং যোগে সমগ্ৰ দেশৰ জন ঔষধি কেন্দ্ৰসমূহৰ হিতাধিকাৰী আৰু স্বত্বাধিকাৰীসকলৰ সৈতে মত বিনিময় কৰে। আজি জন ঔষধি দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীয়ে কয় যে আৰ্থিক অৱস্থা নিৰ্বিশেষে দেশৰ সকলো শ্ৰেণীৰ লোককে আঁচনিখনে সুলভ মূল্যৰ ঔষধ আগবঢ়াবলৈ সক্ষম হৈছে। বজাৰতকৈ জন ঔষধি কেন্দ্ৰসমূহত উপলব্ধ ঔষধসমূহ 50-90% কম দৰত পোৱা যায়। দেশৰ প্ৰতিগৰাকী নাগৰিককে উৎকৃষ্ট স্বাস্থ্যৰ সুবিধা প্ৰদান কৰিবলৈ চৰকাৰৰ প্ৰতিশ্ৰুতিবদ্ধতা দোহাৰি মোদীয়ে কয় যে কম খৰচত চিকিৎসা প্ৰদানৰ ক্ষেত্ৰত দেখা দিয়া অসুবিধাবোৰ চৰকাৰে চিনাক্ত কৰি উন্নত চিকিৎসালয় আৰু চিকিৎসা কৰ্মীৰ উপলব্ধ কৰাবলৈ সংকল্প লৈছে। মোদীয়ে কয় যে জন ঔষধি কেন্দ্ৰসমূহৰ পৰা প্ৰতি মাহে 1 কোটিৰো অধিক লোক উপকৃত হৈছে। গুৱাহাটীকে ধৰি দেশৰ 7টা স্থানৰ হিতাধিকাৰীসকলে আঁচনিখনৰ বিভিন্ন দিশত মত বিনিময় কৰে আৰু প্ৰধানমন্ত্ৰীক এই আঁচনিৰ বাবে ধন্যবাদ জনায়। প্ৰধানমন্ত্ৰীয়ে জনসাধাৰণৰ চিকিৎসা ব্যয় লাঘৱৰ কাৰণে চিকিৎসকসকলক জেনেৰিক ঔষধৰ নিদান দিবলৈ পৰামৰ্শ দিয়ে। কৰোণা ভাইৰাছ সম্পৰ্কে প্ৰচাৰিত উৰা বাতৰিবোৰত আতংকিত নহবলৈও প্ৰধানমন্ত্ৰী মোদীয়ে জনসাধাৰণক আহ্বান জনায়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ দৰিদ্ৰ জনসাধাৰণৰ স্বাস্থ্য সম্পৰ্কে যথেষ্ট গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে। আজি 7 মাৰ্চৰ দিনটো জন ঔষধি দিৱস হিচাপে পালনৰ অংশ হিচাপে মোদীয়ে ভিডিঅ' কনফাৰেন্সিং যোগে গুৱাহাটীৰ বেলতলাস্থিত কালিৰাম মেধি ভৱনত সমবেত হিতাধিকাৰীসকলক জন ঔষধি কেন্দ্ৰৰ যোগেদি ঔষধ ক্ৰয় কৰি লাভৱান হোৱাৰ বাবে অভিনন্দন জনায়। বহুকেইগৰাকী ৰোগীৰ আৰোগ্য লাভত তেওঁ সন্তোষো প্ৰকাশ কৰে। এজন বয়োজ্যেষ্ঠ হিতাধিকাৰীয়ে কৰোণা ভাইৰাছ সম্পৰ্কে কৰা প্ৰশ্নৰ উত্তৰত মোদীয়ে আতংকিত হোৱাতকৈ সাৱধানতা অৱলম্বনৰ দিশটোত গুৰুত্ব দিবলৈ অনুৰোধ জনায়। ইয়াৰ পাছতে প্ৰধানমন্ত্ৰীয়ে পুণে, বাৰাণসী আদিৰ হিতাধিকাৰীসকলৰ লগতো বাৰ্তালাপ কৰে। গুৱাহাটীৰ অনুষ্ঠানটোত খাদ্য সংসাধন দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলী, সাংসদ কুইন ওজাকে ধৰি কেইবাগৰাকী গণ্য মান্য ব্যক্তি উপস্থিত আছিল। সস্তাত দৰৱ পোৱা যায় আৰু আমাৰ দুখীয়া মানুহবিলাক উপকৃত হয় আৰু সেইকাৰণে সমগ্ৰ ভাৰতবৰ্ষত বিভিন্ন গাঁও। কৰোণা ভাইৰাছ বিয়পাৰ বিষয়টো লৈ ওলোৱা উৰা বাতৰিবোৰত আতংকিত নহবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জনসাধাৰণক আহ্বান জনাইছে। সংক্ৰমণ ৰোধৰ অন্যতম উপায় হিচাপে কৰমৰ্দন কৰাৰ পৰিৱৰ্তে ভাৰতীয় পৰম্পৰাৰে নমস্কাৰেৰে সম্ভাষণ জনোৱাৰ প্ৰথা অৱলম্বন কৰিবলৈকো তেওঁ পৰামৰ্শ আগবঢ়ায়। জ্বৰ, কাহ অথবা ডিঙি চেৰচেৰুৱাৰ দৰে লক্ষণ দেখাৰ লগে লগে চিকিৎসকৰ পৰামৰ্শ ল'বলৈও মোদীয়ে ৰাইজক আহ্বান জনাইছে। ये खाने से कोरोना वायरस से बचा जा सकता है, ढिकना करने से बचा जा सकता है। मेरी सभी देशवासियों प्रार्थना है, मेहरबानी करके इन अफवाहों से भी बचना है। आपको कुछ भी लगता है, जो भी करें अपने डॉक्टर की सलाह से ही करें। हम स्वयं डॉक्टर। অসম চৰকাৰে ৰাজ্যখনত কোভিড-19 সংক্ৰমণ ৰোধ কৰিবৰ কাৰণে আন্তৰ্জাতিক সীমান্তৰ ভূমি সীমা শুল্ক আস্থানবোৰত নিৰীক্ষণমূলক ব্যৱস্থা গ্ৰহণ কৰিছে। আজি গুৱাহাটীত সাংবাদিকৰ আগত এই বিষয়ে প্ৰকাশ কৰি স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী পীয়ুষ হাজৰিকা আৰু বিভাগীয় আয়ুক্ত সচিব অনুৰাগ গোৱেলে কয় যে ৰাজ্যৰ বিভিন্ন বিমান বন্দৰত 585গৰাকী যাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে। মন্ত্ৰী হাজৰিকাই কয় যে ৰাজ্যখনত এতিয়ালৈকে কোভিড-19 আক্ৰান্ত কোনো ৰোগী ধৰা পৰা নাই আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰাকৈ ৰাজ্য
চৰকাৰ সম্পূৰ্ণ সাজু আছে। ভূটানত কৰোণা ভাইৰাছ আক্ৰান্ত বুলি ধৰা পৰা মাৰ্কিন নাগৰিকজনৰ সংস্পৰ্শলৈ অহা অসমৰ 127 জন লোককে চিনাক্ত কৰা হৈছে। মাৰ্কিন নাগৰিকজনে ভূটানলৈ যোৱাৰ পূৰ্বে অসম ভ্ৰমণ কৰিছিল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো 200 গৰাকী পৰ্যটকক নিৰীক্ষণ কৰা হৈছে বুলি তেওঁ কয়। আয়ুক্ত সচিব গোৱেলে কয় যে ৰাজ্যখনৰ বিভিন্ন চিকিৎসালয়ত আছুতীয়া কক্ষত 600খন বিচনা ৰখা হৈছে। পৰাপক্ষত বৃহৎ জনসমাগম হোৱা অঞ্চল পৰিহাৰ কৰিবলৈকো তেওঁলোকে জনসাধাৰণক আহ্বান জনায়। আৰু আজিৰ পৰা যোৱা 5 দিনত ভাৰতবৰ্ষত এই সংখ্যা প্ৰায় 31 জনলৈকে বৃদ্ধি হৈছে। আমাৰ কাৰণে ভাল খবৰ, যিখিনি সময়ত চীনত প্ৰায় 3000 লোকৰ মৃত্যু হৈছে, ইটালীত হৈছে, আমেৰিকাত হৈছে, ইৰাণত। সৰ্বানন্দ সোণোৱাল চৰকাৰৰ অন্তিমখন পূৰ্ণাংগ বাজেট কালি দাখিলৰ পাছত আজি বিধানসভাৰ মজিয়াত এই বাজেট সম্পৰ্কে সাধাৰণ আলোচনা আৰম্ভ হৈছে। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই বাজেটখন ৰাজ্যৰ কিছুমান জ্বলন্ত সমস্যাৰ সমাধানত সহায়ক হোৱা নাই বুলি মন্তব্য কৰে। বিশেষকৈ বেতন বঞ্চিত পূৰ্বৰ কিছুসংখ্যক শিক্ষক শিক্ষয়িত্ৰীৰ বেতন বা চাকৰি নিয়মীয়াকৰণ সন্দৰ্ভত বৰ্তমানৰ চৰকাৰৰ পূৰ্ব প্ৰতিশ্ৰুতিসমূহ পূৰণ কৰাৰ ক্ষেত্ৰত ফলপ্ৰসূ পদক্ষেপ লোৱা নাই বুলি তেওঁ আক্ষেপ কৰে। বিধানসভাত বিত্তমন্ত্ৰীয়ে বাজেট দাখিল কৰাৰ পূৰ্বেই হাতে হাতে বাজেটৰ প্ৰতিলিপি আহি পোৱাটো অশুভ পৰম্পৰা হৈছে বুলি আঙুলিয়াই দি শইকীয়াই অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামীক বিষয়টো বিচাৰৰ বাবে গ্ৰহণ কৰিবলৈ অনুৰোধ জনায়। আনহাতে বিজেপিৰ বিধায়ক পদ্ম হাজৰিকাই এই বাজেটক এখন জনমুখী বাজেট হোৱাৰ উপৰিও আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰত বাজেট প্ৰস্তাৱসমূহে ৰাজ্যৰ জনসাধাৰণৰ পৰা ইতিবাচক সঁহাৰি লাভ কৰিব বুলি কয়। হাজৰিকাই অৰ্থনৈতিক উন্নয়ন ত্বৰান্বিত কৰিবৰ কাৰণে আঁচনি ৰূপায়ণৰ দিশত বিষয়া কৰ্মচাৰীসকলে যাতে বিশেষ গুৰুত্ব আৰোপ কৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰক আহ্বান জনায়। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰি যোৱা এক শৰণ নাম ধৰ্মৰ আধ্যাত্মিক আদৰ্শ বিশ্বৰ দৰবাৰত পৰিচয় কৰাই বিশ্ব শান্তিৰ বাবে অহোপুৰুষাৰ্থ কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসমৰ যুৱ সমাজলৈ আহ্বান জনাইছে। আজি মৰিগাঁৱৰ আহতগুৰিত অনুষ্ঠিত অসম এক শৰণ নাম ধৰ্ম সমাজৰ 30 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ মুকলি সভাত মুখ্য অতিথিৰ ভাষণ প্ৰদান কৰি সোণোৱালে ৰাজ্যৰ উঠি অহা প্ৰজন্মক হিংসামুক্ত সুস্থ সমাজ গঢ়ি তুলিবলৈ অসমৰ মহাপুৰুষসকলে দেখুৱাই যোৱা আদৰ্শ অনুসৰণ কৰিবলৈও আহ্বান জনায়। অনুষ্ঠানত স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী পীযুষ হাজৰিকা, লেখক ইছমাইল হুছেইনেও ভাষণ দিয়ে। নাৰী আৰু শিশু কল্যাণ দপ্তৰৰ মন্ত্ৰী স্মৃতি ইৰাণীয়ে কৈছে যে মহিলাৰ জীৱন চক্ৰত কৰা বিনিয়োগখিনিৰ দৰাচলতে অৰ্থনীতিত হোৱা বিনিয়োগহে। আজি নতুন দিল্লীত আয়োজিত এক অনুষ্ঠানত উইমেন ইন মেডিয়া ইন ছাউথ এছিয়া প্ৰতিবেদন মুকলি কৰি ইৰাণীয়ে কয় যে মিডিয়াত কৰ্মৰত মহিলাৰ 1.9%হে বাৰ্ষিক বোনাছ লাভ কৰাটো নিতান্তই উদ্বেগজনক কথা। দেশত মিডিয়াত কৰ্মৰত 44%ৰো কম মহিলাইহে পুৰুষ কৰ্মচাৰীৰ সমপৰ্যায়ৰ দৰমহা লাভ কৰাটো দুৰ্ভাগ্যজনক। অনুষ্ঠানত আকাশবাণী বাতৰি বিভাগৰ মুখ্য সঞ্চালক প্ৰধান ইৰা যোশীও উপস্থিত আছিল। শিলচৰৰ অসম বিশ্ববিদ্যালয়ে বিশ্ববিদ্যালয় অনুদান আয়োগ আৰু মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ নিৰ্দেশনা অনুযায়ী আজি দিনজোৰা কাৰ্যসূচীৰে আন্তৰ্জাতিক মহিলা দিৱস উদযাপন কৰে। এই উপলক্ষে মহিলা সবলীকৰণৰ ওপৰত আলোচনা সভাৰ আয়োজন কৰা হয়। অনুষ্ঠানত বিশ্ববিদ্যালয়খনৰ প্ৰভাৰী উপাচাৰ্য অধ্যাপক অভিক গুপ্তই মুখ্য অতিথিৰ ভাষণ দিয়ে। আলোচনা চক্ৰত মহিলাসকলৰ আত্মৰক্ষা, নাৰী অধিকাৰ সাব্যস্তকৰণ আদি দিশত বিশেষজ্ঞ ব্যক্তিসকলে বিভিন্ন পৰামৰ্শ আগবঢ়ায়। এই অনুষ্ঠানতে ভাৰত তথা বিশ্বৰ অগ্ৰণী মহিলাসকলৰ ওপৰত নিৰ্মিত তথ্যচিত্ৰ এখনো প্ৰদৰ্শন কৰা হয়। আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ লগত সংগতি ৰাখি নাৰী সবলীকৰণ, বেটী বচাও বেটী পঢ়াও, নাৰীৰ মৰ্যাদা অক্ষুণ্ণ ৰখাৰ প্ৰয়াসেৰে আজি চিৰাং জিলাৰ ঢালিগাঁৱত আত্মসহায়ক গোটৰ মহিলাসকলে সজাগতা সমদল উলিয়ায়। সমদলত অংশগ্ৰহণ কৰি দীনদয়াল অন্ত্যোদয়া যোজনাৰ সৈতে জড়িত আত্মসহায়ক গোটসমূহৰ সদস্যসকলে নাৰী সজাগতা সম্পৰ্কে বিভিন্ন ধ্বনি দিয়ে। সমদলৰ অন্তত এগৰাকী উদ্যোগী মহিলাক 1,90,000 টকা প্ৰদানৰ লগতে আন 20টা আত্মসহায়ক গোটক ঋণ প্ৰদান কৰা হয়। নাৰী দিৱস উপলক্ষে মহিলা আত্মসহায়ক গোটৰ দ্বাৰা উৎপাদিত সামগ্ৰীৰ প্ৰদৰ্শনী এখনো অনুষ্ঠিত হয়। CLC চিটি লাইভলিহুড চেণ্টাৰ, যোনটো ছেল্ফ হেল্প গ্ৰুপবিলাকৰ যিবিলাক হেণ্ডমেড প্ৰডাক্ট সেইবিলাক ৰাখি ইয়াতে ৰখা হ'ব, সেইবিলাকৰ কাৰণে আৰু তাৰ লগতে ইণ্টাৰনেশ্যনেল ৱমেনছ ডেৰ লগত সংগতি ৰাখি আমাৰ এইটো কাৰ্যসূচীটো লোৱা হৈছে।
দেশৰ বিদ্যালয়সমূহত গৱেষণা আৰু উদ্ভাৱনশীলতাৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰি তেওঁলোকৰ মাজত জিজ্ঞাসা আৰু উদ্ভাৱনশীলতাৰ দৃষ্টিভংগী গঢ়ি তুলিবৰ কাৰণে নীতি আয়োগৰ অধীনৰ অটল ইনোভেশ্যন মিছনে অটল টিংকাৰিং লেব কাৰ্যসূচী ৰূপায়ণ কৰিছে। এই কাৰ্যসূচীৰ সুযোগ লাভ কৰিবলৈ সক্ষম হোৱা বৰঝাৰস্থিত কেন্দ্ৰীয় বিদ্যালয়ে 2017 চনত চৰকাৰৰ 10 লাখ টকাৰ পুঁজিৰে ছাত্ৰ ছাত্ৰীৰ বাবে এটা পৰীক্ষাগাৰ স্থাপন কৰে। অসমত 2019 চনলৈকে 476খন বিদ্যালয়ে এনে পৰীক্ষাগাৰ স্থাপন কৰিছে। ছাত্ৰ ছাত্ৰীসকলে কাৰ্যসূচীৰ পৰা লাভ কৰা সুবিধাৰ বিষয়ে এইদৰে কয়। And with the coming of the Atal Tinkering Labs, we can share our ideas with... Ma'am, isse maine ek Arduino, ek Bluetooth chip, aur kuch LED pens aur buzzers se banaya hai. Ma'am, isse, ma'am, ek Arduino ka ek app hume install karna hota hai. Ma'am, install karne ke baad, ma'am, agar hum usse isse connect karenge, for example, is chip ka naam TX100 hai. So, agar hum ispe 1 click karenge, to phir ye first LED pen baje. কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজুৱে আজি জম্মু কাশ্মীৰৰ গুলমাৰ্গত দেশৰ প্ৰথম খেলো ইণ্ডিয়া শীতকালীন ক্ৰীড়া সমাৰোহৰ শুভাৰম্ভ কৰে। আজিৰে পৰা 11 মাৰ্চলৈকে গুলমাৰ্গত এই ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। উদ্বোধনী অনুষ্ঠানত ভাষণ দি মন্ত্ৰী ৰিজিজুৱে কয় যে গুলমাৰ্গত প্ৰতি বছৰে এনেধৰণৰ ক্ৰীড়া অনুষ্ঠিত হ'ব। ইয়াৰ বাবে আন্তৰ্জাতিক মানৰ প্ৰশিক্ষণ প্ৰতিষ্ঠানো গুলমাৰ্গত স্থাপন কৰা হ'ব বুলি তেওঁ কয়। डेवलपमेंट पैकेज के माध्यम से और हमारे स्पोर्ट्स मिनिस्ट्री के इनिशिएटिव से काफ़ी चीज़ हम लोग शुरू कर रहे हैं। पीएम पैकेज के माध्यम से काफ़ी इंडोर स्टेडियम्स, आउटडोर स्टेडियम्स, स्पेशली जो हर जिले में एक एक इंडोर स्टेडियम जो बना रहे हैं लगभग खत्म हो चुके हैं। अभी इनॉग्रेशन काफ़ी हो चुके हैं, कुछ हो रहे हैं उसको हम मीटिंग कर। আইচিচি মহিলা টি টুৱেণ্টি বিশ্বকাপ ফাইনেলৰ প্ৰথমবাৰৰ বাবে যোগ্যতা অৰ্জন কৰা ভাৰত কাইলৈ মেলবৰ্ণত 4 বাৰকৈ খিতাপ অৰ্জন কৰা অষ্ট্ৰেলিয়াৰ মুখামুখি হ'ব। এইবাৰৰ প্ৰতিযোগিতাৰ প্ৰথমখন খেলত অষ্ট্ৰেলিয়াক 17 ৰাণত পৰাজিত কৰিবলৈ সক্ষম হোৱা ভাৰতীয় দলটোৰ মনোবল অদমনীয় হৈ আছে আৰু সেয়ে প্ৰতিদ্বন্দ্বিতামূলক ফাইনেলত ভাৰতে শেষ হাঁহি মাৰিব বুলি ক্ৰীড়া সমালোচকসকলে মন্তব্য কৰিছে। MSME মন্ত্ৰালয়ৰ অধীনস্থ খাদী আৰু গ্ৰামোদ্যোগ আয়োগে আজি গুৱাহাটীত ৰোজগাৰযুক্ত গাঁও সম্পৰ্কীয় মাণ্ডলিক পৰ্যায়ৰ কৰ্মশালা এখন অনুষ্ঠিত কৰে। অসম চৰকাৰৰ আয়ুক্ত সচিব শ্যাম জগন্নাথনে অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। আয়োগৰ উত্তৰ পূব মণ্ডল উপমুখ্য কাৰ্যবাহী বিষয়া ডক্টৰ সুকমল দেৱে কৰ্মশালাত ভাষণ দি কয় যে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিটো জনগোষ্ঠীৰে অনন্য সাজ পোছাক আছে আৰু ইয়াৰ সমাদৰো যথেষ্ট। খাদী আৰু গ্ৰামোদ্যোগ আয়োগে উত্তৰ পূৰ্বাঞ্চলতো ৰোজগাৰযুক্ত গাঁও আঁচনিখন ৰূপায়ণ কৰিছে। সাধাৰণ গাঁওবাসীৰ মাজত বেংক পৰিষেৱা জনপ্ৰিয় কৰাৰ কাৰণে হাইলাকান্দি জিলা প্ৰশাসনে আকৰ্ষণীয় পদক্ষেপ গ্ৰহণ কৰিছে। ইয়াৰ অংশ হিচাপে কাৰিচৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত দাৰিয়াৰঘাট গাঁও পঞ্চায়ত কাৰ্যালয়ত জিলা উপায়ুক্ত কীৰ্তি জলিয়ে গ্ৰাহক স্বাধীনতা কেন্দ্ৰ নামৰ নতুন বেংক পৰিষেৱা মুকলি কৰে। ৰাজ্যত গ্ৰাহক স্বাধীনতা কেন্দ্ৰ মুকলি কৰা হাইলাকান্দিয়ে প্ৰথম জিলা বুলি উপায়ুক্তগৰাকীয়ে কয়। পৰ্যায়ক্ৰমে জিলাখনৰ অন্যান্য গাঁও পঞ্চায়ততো এই পৰিষেৱা মুকলি কৰা হ'ব। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। জন ঔষধি দিৱসত গুৱাহাটীকে ধৰি দেশৰ জন ঔষধি কেন্দ্ৰসমূহৰ হিতাধিকাৰীৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মত বিনিময়। কৰোণা ভাইৰাছক লৈ আতংকিত হোৱাৰ পৰিৱৰ্তে প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ জনসাধাৰণক প্ৰধানমন্ত্ৰী মোদীৰ পৰামৰ্শ। হিংসামুক্ত সুস্থ সমাজ গঠনৰ বাবে ৰাজ্যৰ মহাপুৰুষসকলৰ আদৰ্শেৰে কৰ্মব্ৰতী হ'বলৈ যুৱ প্ৰজন্মক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান। মহিলাৰ জীৱন চক্ৰত কৰা বিনিয়োগখিনি দৰাচলতে অৰ্থনীতিত হোৱা বিনিয়োগ বুলি নাৰী আৰু শিশু কল্যাণ দপ্তৰৰ মন্ত্ৰী স্মৃতি ইৰাণীৰ মন্তব্য। আৰু জম্মু কাশ্মীৰৰ গুলমাৰ্গত দেশৰ প্ৰথম খেলো ইণ্ডিয়া শীতকালীন ক্ৰীড়া সমাৰোহ উদ্বোধন। সন্ধিয়াৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰি কাইলৈ পুৱা 8:50 বজাত প্ৰচাৰ কৰা হ'ব। নমস্কাৰ।